বাংলা সাহিত্য সভা অসম, তাত তেওঁলোকে এই সভাখন সমন্বয়ৰ অসমীয়া আৰু বাঙালীৰ সাহিত্যৰ সমন্বয় দেই এই কথাটো, লগতে সাহিত্য আহিল মানে মানুহ আহিল, তাত সাহিত্যৰ সমন্বয়ৰ হিচাপে তেওঁলোকে এই অধিৱেশনখন পাতিছিল, যলৈ আমাৰ অসম সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতিজনৰ পৰা আৰম্ভ কৰি প্ৰাক্তন উপসভাপতি, জনপ্ৰতিনিধিসকল, শিক্ষামন্ত্ৰীকে আদি কৰি আপোনালোকে দেখিছে সেইসকল, আৰু শিল্পী আৰু সাহিত্যিক কিছু সংখ্যকক তেওঁলোকে আমন্ত্ৰণ জনাইছে, আৰু সেই আমন্ত্ৰণক্ৰমেই ময়ো গৈছিলোঁ, আৰু মই তালৈ গ'লত তেওঁলোকে সম্বৰ্ধনা দিয়াৰ লগতে যিখন গামোচা সকলোকে দিছে সেইটো সেইখন মোকো দিছে। তেওঁলোকে কিন্তু গামোচা বুলি দিয়া নাই, গলবস্ত্ৰ বুলি দিছে, কৈছে এইখন আমাৰ গলবস্ত্ৰ, আমি সমন্বয়ৰ প্ৰতীক হিচাপে দুইখন গামোচা আমি একেলগ কৰিছোঁ। মঞ্চত তেতিয়া মই দেখিছিলোঁ, এফালে আছে মঞ্চত প্ৰতিষ্ঠা কৰা হৈছে আমাৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাক, এফালে আছে কবিগুৰু ৰবীন্দ্ৰনাথ, ভক্তি আন্দোলনৰ দুজন গুৰু, শ্ৰী চৈতন্যদেৱৰ এখন এটা এখন ডাঙৰ হৰ্ডিং তাত আছে, আৰু এফালে আছে আমাৰ মহাপুৰুষজনা শংকৰদেৱ। গতিকে এইকেইজন মহামনীষীৰ হৰ্ডিঙেৰে সেই পৰিবেষ্টিত সেই মঞ্চখন ফুলেৰে সজ্জিত দেখি আমাৰ খুব ভাল লাগিছিল, আৰু তেওঁলোকৰ ওচৰত এগুচি এগুচি প্ৰদীপ আছে, গতিকে সেয়া সমন্বয়ৰ প্ৰতীক বুলিয়েই ধৰিছোঁ। আৰু যেতিয়া সেইখন আমাক গলবস্ত্ৰ হিচাপে পিন্ধাইছে, তেতিয়া তাৰ অন্তৰালত থকা সেই শ্ৰদ্ধা আৰু সেই সমন্বয়ৰ তেওঁলোকৰ ভাৱনাকহে দেখিছোঁ আমি, তাত তাৰমানে অন্য কথা ভবা নাই যে এইখন কিবা আমাৰ গামোচাৰ ক্ষতি হৈ গ'ল, এনেকুৱা ধৰণৰ কথা ভবা নাই। তেওঁলোকে যিটো ভাৱনাৰে বা সন্মানেৰে সৈতে গলবস্ত্ৰ বুলি দিছে সেয়াই ভাবিলোঁ। কিন্তু কথা হ'ল কি, যেতিয়া এই বস্ত্ৰখন লৈ কালি তাৰ আগলৈ আগৰ পৰা কিন্তু দি আছে, কিন্তু বিতৰ্কটো হৈছে কালি জিয়াই টেগ থকা আমাৰ যি জাত্যাভিমান এই বস্ত্ৰখন, আমাৰ গামোচাখন, সেই গামোচাখনৰ ক্ষতি কোনোবাই কৰিব পাৰিব বুলি মই কেতিয়াও নাভাবোঁ, এক নম্বৰ কথা। দুই নম্বৰ কথা, তেওঁলোকে যদি এই কামটো কৰাৰ ফলত তেওঁলোকে সমন্বয় বুলি ভাবিছিলে বাংলা সাহিত্য সভাৰ মানুহখিনিয়ে, কিন্তু যদি অসমীয়াৰ সন্মানত বা সংবেদনশীলতাত যদি আঘাত কৰিছে, তেতিয়াহ'লে তেওঁলোকৰ উদ্দেশ্য সফল নহ'ব, তেওঁলোকৰ যি সমন্বয় বাৰ্তা দিব খুজিছিলে সেইটো বিফল হ'ব। সেইকাৰণে ভাবোঁ যে তেওঁলোকে এই বিফল বাৰ্তাটো গৈ বিতৰ্ক হোৱাতকৈ, বিতৰ্কৰে সেই গামোচাখন কলুষিত হোৱাতকৈ সেইখনৰ প্ৰচাৰ বন্ধ কৰক, তেওঁলোকে আজিৰে পৰাই বন্ধ কৰক, কাৰণ সেই গামোচাখন বিতৰ্কৰ কালিমা লগাৰ লগে লগে সেইখন গামোচাৰ তেওঁলোকে যিমানেই সমন্বয় বুলি ভাবক সেইখন সমন্বয় হৈ নাথাকে, আৰু তাত কালিমা লাগিছে, কালিমা লগাৰ লগে লগে তেওঁলোকৰ যেতিয়া অন্য আছামে যেতিয়া বেলেগ ধৰণে ভাবিছে, গতিকে সেইখন বন্ধ হোৱা উচিত। ময়ো এতিয়া কওঁ যে সেইখন তেওঁলোকে প্ৰচাৰ নকৰিব, ইয়াতেই বন্ধ হওক।